অসম চৰকাৰ, অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে পলিগামি অৰ্থাৎ বহু বিবাহ সম্পৰ্কত যি ইয়াত বিতৰ্কৰ সূচনা হৈ আছিল, সেই সম্পৰ্কত এই বিতৰ্কটোৰ ওপৰত ভিত্তি কৰি অসম চৰকাৰে এখন এক্সপাৰ্ট কমিটি গঠন কৰি দিছিল, যিখন কমিটিৰ অধ্যক্ষ হিচাপে ন্যায়াধীশ ৰুমি ফুকন আৰু তাত সদস্য হিচাপে অসমৰ এডভোকেট জেনেৰেল দেৱজিৎ শইকীয়া, এডিশ্যনেল দিল্লীৰ বেছ এডিশ্যনেল এডভোকেট জেনেৰেল নলিন কোহলি আৰু মোক সদস্য হিচাপে, আমাক তিনিজনক সদস্য হিচাপে লৈ এই কমিটিখন গঠন কৰিছিল আৰু তেওঁলোকে এটা আমাৰ পৰা ৰিপৰ্ট এটা বিচাৰিছিলে। সেই মৰ্মে আমি কেইবাটাও চিটিং আমাৰ হ'ল, কেইবাখনো বৈঠক আমাৰ হ'ল। এই বৈঠকৰ অন্তত আমি সকলোবিলাক দিশ পৰ্যালোচনা কৰি আমি যিটো ৰিপৰ্ট, সেই ৰিপৰ্টটো আজি আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ হাতত অৰ্পণ কৰিছোঁ আৰু ইয়াৰ পিছত আইনগত দিশসমূহ কেনেকৈ কি পৰ্যালোচনা কৰে কি কৰে এইটো অসম চৰকাৰে কৰিব। প্ৰতিবেদনৰ গোটেইবিলাক দিশ চৰকাৰে পৰ্যালোচনা কৰিব, চৰকাৰে আইনগত বহু সুযোগ দিশ আকৌ তাত চোৱা চিতা কৰিব, এইটো চৰকাৰে বাকীখিনি চৰকাৰৰ কাম। আমি কেইটামান দিশে কেৱল দেখুৱাই দি পেলাই চৰকাৰক যিটো সাংবিধানিক বিষয়বস্তুৱে হওক আইনগত দিশে হওক এইবিলাক পৰ্যালোচনা এটা কৰি পেলাই আমি ৰিপৰ্টটো ছাবমিট কৰিছোঁ। বাকীখিনি চৰকাৰে কি পদ্ধতিৰে কি ধৰণে কৰে বাকীখিনি চৰকাৰে নিশ্চয় তেওঁলোকে কৰিব। অসম চৰকাৰ, অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে পলিগামি অৰ্থাৎ বহু বিবাহ সম্পৰ্কত যি ইয়াত বিতৰ্কৰ সূচনা হৈ আছিল, সেই সম্পৰ্কত এই বিতৰ্কটোৰ ওপৰত ভিত্তি কৰি অসম চৰকাৰে এখন এক্সপাৰ্ট কমিটি গঠন কৰি দিছিল, যিখন কমিটিৰ অধ্যক্ষ হিচাপে ন্যায়াধীশ ৰুমি ফুকন আৰু তাত সদস্য হিচাপে অসমৰ এডভোকেট জেনেৰেল দেৱজিৎ শইকীয়া, এডিশ্যনেল দিল্লীৰ বেছ এডিশ্যনেল এডভোকেট জেনেৰেল নলিন কোহলি আৰু মোক সদস্য হিচাপে, আমাক তিনিজনক সদস্য হিচাপে লৈ এই কমিটিখন গঠন কৰিছিল আৰু তেওঁলোকে এটা আমাৰ পৰা ৰিপৰ্ট এটা বিচাৰিছিলে। সেই মৰ্মে আমি কেইবাটাও চিটিং আমাৰ হ'ল, কেইবাখনো বৈঠক আমাৰ হ'ল। এই বৈঠকৰ অন্তত আমি সকলোবিলাক দিশ পৰ্যালোচনা কৰি আমি যিটো ৰিপৰ্ট, সেই ৰিপৰ্টটো আজি আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ হাতত অৰ্পণ কৰিছোঁ আৰু ইয়াৰ পিছত আইনগত দিশসমূহ কেনেকৈ কি পৰ্যালোচনা কৰে কি কৰে এইটো অসম চৰকাৰে কৰিব। প্ৰতিবেদনৰ গোটেইবিলাক দিশ চৰকাৰে পৰ্যালোচনা কৰিব, চৰকাৰে আইনগত বহু সুযোগ দিশ আকৌ তাত চোৱা চিতা কৰিব, এইটো চৰকাৰে বাকীখিনি চৰকাৰৰ কাম। আমি কেইটামান দিশে কেৱল দেখুৱাই দি পেলাই চৰকাৰক যিটো সাংবিধানিক বিষয়বস্তুৱে হওক আইনগত দিশে হওক এইবিলাক পৰ্যালোচনা এটা কৰি পেলাই আমি ৰিপৰ্টটো ছাবমিট কৰিছোঁ। বাকীখিনি চৰকাৰে কি পদ্ধতিৰে কি ধৰণে কৰে বাকীখিনি চৰকাৰে নিশ্চয় এতিয়া ৰিপৰ্টটো দিবলৈ কৈছিল, দুমাহ সময় দিছিল, কিন্তু আমাৰ অলপ সময় ল'লে। এইকাৰণে আমি, মই ব্যক্তিগতভাৱে বহুদিন নাছিলোঁ, হজলৈ মই মক্কা মদিনালৈ যোৱা কাৰণে তেওঁলোকে মিটিং দুবাৰ নেকি আয়োজন কৰিছে। তাৰপিছত মই অহাৰ পিছতে চাৰিখনমান মিটিং হ'ল আমাৰ। মিটিঙৰ পিছত আমাৰ পূৰ্ণাংগভাৱে আজি ৰাতিপুৱা শেষ মানে গুৱাহাটীতে এখন আমি সভা বহিলোঁ আৰু তাৰপিছতে সেই গোটেই বস্তুটো লৈ পেলাই আমি মাননীয় মুখ্যমন্ত্ৰীৰ হাতত আজি অৰ্পণ কৰিলোঁ।